बे समाव मोनसे दुखुनांथाव रादाब मन्दिरनि प्रसाद जानानै बेरामाव गोग्लैना सासे आइजोनि अबथिरायै जिउ खहा जायो धेमाजि जिल्ला सिमेन्टसाफुरिनि सिमेन्ट बिया बाथौ थानसालियाव थांनाय 13 आगस्ट खालि गंथाम गामिनि सुबुंफोरा बाथौ थानसालियाव आर'ज गाबखांनायनि उनाव बुट एबा प्रसाद जानानै गंथाम गामि फारियै से नं नावखाथा जार्मनबारि आरो देखा सान्थिपुरनि गोबां सुबुंफ्रा गोब्राब बेरामाव भुगिनो गोनां जादोंमोन गोब्राब बेरामजों भुगिनांनाय सुबुंफोरखौ साखाथिनि सिमेन्टसाफुरि गुदि देहा फाहामसालियाव थिसननाय जादोंमोन आरो गोब्राब थासारियाव गोग्लैनाय देखा सान्थिपुरनि दुना स्वर्गियारिनि 32 बोसोर बैसोनि अनसुलि बिसि शर्मिला स्वर्गियारिखौ गोजौ फाहामथायनि थाखाय धेमाजिसिम दैथायहरदोंमोनब्लाबो बेलासि समाव धेमाजिनि डक्टरा थैबाय होन्ना फोसावो मख'नो गोनांदि बे समसिम गामिफोरनि गोबां भुगिनांनाय बेरामिफ्रा मोजाङाव फैयाखै होन्ना खौरां मोन्दों যোৱা 13 তাৰিখে সিমেনচাপৰি বাথৌ মন্দিৰত চানা খাই প্ৰায় 100 মান লোক বিষক্ৰিয়াত মানে আক্ৰান্ত হৈছে আৰু কিছুমানক ধেমাজিলৈ ৰেফাৰ কৰা হৈছিলে তাৰে আপোনাৰ আমাৰ ইয়াৰে ডেকা শান্তিপুৰৰ শৰ্মিলা স্বৰ্গীয়াৰী তেখেতে ইতিমধ্যে দেহাৱসান হৈছে গতিকেলৈ আৰু যি মেডিকেলত আচলতে ডক্টৰে যেনেধৰণে মানে চিকিৎসা কৰিব লাগে তেনেধৰণে কৰা নাই বুলি কৈছে এই বিষয়ত আচলতে এক তদন্ত হ'ব লাগে গোটেই বিষয়টো আচলতে জিলা উপায়ুক্তই চাব লাগে অতি সোনকালে যাতে এই মেডিকেলবোৰত যাতে ডক্টৰ থাকে মই নিজেও আজি কিছু ছমাহমান আগতে ধেমাজি মেডিকেলত আছিলোঁ তাতে মানে কি হ'ল ৰাতি ডক্টৰ নাথাকে আপুনি ইমাৰ্জেঞ্চি ৱাৰ্ডলৈ গ'লে মানে ডক্টৰ যেনে তেনে এজনমান পায় বাকী আপোনাৰ দিনত এবাৰমানহে ধেমাজিত ডক্টৰ পোৱা যায় গতিকে এই বিষয়টো গোটেই চালি জাৰি চাব লাগে আৰু এক তদন্ত হ'ব লাগে বুটমা কোন দোকানৰ পৰা কিনিছিলে আৰু মানে ক'ৰ পৰা আহিছিলে বস্তুখিনি তদন্ত হ'ব লাগে আগন্তুক যিহেতু আমাৰ ভাদ মাহ আহি আছে ভাদ মাহত যিহেতু আমাৰ জন্মাষ্টমী কিবাকিবি আছে বস্তুটো গোটেই আচলতে ধেমাজি জিলাখনত যিমান আছে দোকান বুটমা বিক্ৰী কৰে কিবা বিক্ৰী কৰে এইখিনি আচলতে এক চেক কৰিব লাগে নহ'লে ভৱিষ্যত দিনত আৰু ইয়াতকৈ ডাঙৰ ঘটনা ঘটিব পাৰে সেয়েহে আপোনালোকে এইখিনি ব্যৱস্থা কৰিব লাগে ঠিক আছে